মোৰ লগত আছে ঋতু, তাৰপিছত এইপিনে বিশ্ব, আৰু তোমাৰ নামটো কি? কাছ। আৰু এইপিনে হেমন্ত। আৰু আমি গৈ আছোঁ এতিয়া বকলীয়া, আৰু বকলীয়া এটা বহুত ইণ্টাৰেষ্টিং জেগাত গৈ আছোঁ। আজি মাছ মাৰিম, ছানডে এনজয় কৰিব গৈ আছোঁ, আৰু আপোনালোককো দেখাম। আৰু তাৰ আগতে মোৰ ইউটিউব চেনেল ৰামধেনু ব্লগলৈ আপোনালোকক স্বাগতম জনালোঁ। ব্লগ আমি গৈ আছোঁ, আৰু দুজন আহিবলৈ আছে, বাইক, এইপিনে স্কুটি, আৰু দুখন স্কুটি আছে। লগৰ এজন মাঞ্জাত ৰৈ আছে, সিও মাঞ্জাৰ পৰা যাব। আহি আছে আমাৰ এয়া আৰজান। সবেই সিহঁতে স্কুটিত গ'ল, আৰু হেমন্ত মই এতিয়া আপাচি বাইকত যাব পাম। ৰখিলোঁ অকণমান হাৱা চেক কৰিবলৈ ইয়াতে। তেল ভৰাম, পেট্ৰল পাম্পত আছোঁ এতিয়া। কিমান হোৱা আবি তেল? 99 ফিৰ 1 ৰুপিয়া কমতি হৈ গিয়া। আমাৰ আগত গৈ আছে ঋতু স্কুটি লৈ পিনে। তুমি দেখিছে এইটো হনুমানজী মূৰ্তি কিমান ডাঙৰ, আৰু এইপিনে এইটো শিৱ মন্দিৰ। আমি যলে যাওঁ, এই মন্দিৰটো আমি পাই যাওঁ। আৰু তো গাইজ, আমিকেইটা ডিফুৰ পৰা মাঞ্জা পালোহি, আৰু ৰাতিপুৱা আমি একো খোৱা নাছিলোঁ, সেইটো কাৰণে অকণমান মাঞ্জা হিমালয় হোটেলত সোমাই লওঁ, আৰু সোমাই লৈ পুৰি চুৰি খাওঁ। এতিয়া চুবে চুবে গৰম গৰম জেলেপি, কচৰি, পেৰা, ছোটা পেৰা, এই পেনে বোৱা। আমি পুৰি খাম বুলি ভাবিছিলোঁ, পুৰি শেষ হৈ গ'ল, কিন্তু পৰঠা বিলাই আছে, পৰঠাকে খাওঁ আৰু। আমাৰ পৰঠা আহি গ'ল, আমি চবে মিলি পৰঠা খাই আছোঁ এতিয়া। তো গাইজ, আমাৰ খোৱা বোৱা হৈ গ'ল মাঞ্জাত, এতিয়া আমি খাই বৈ ল'লোঁ। ৰাতিপুৱা একো খাই নোহোৱাকৈ আহিছিলোঁ গোটেইকেইটাই, আৰু গোটেইকেইটা এতিয়া পেট পূজা কৰি ল'লোঁ। পেট পূজা কৰি এতিয়া আমি গৈ আছোঁ। গছ গছনি এইবিলাক সব দেখাই থাকোঁ সদায়। আজি আমাৰ কাৰ্বি আংলঙৰ ৰাস্তা দেখাম, আপোনালোকে চাওক কেনেকুৱা ধুনীয়া কাৰ্বি আংলঙৰ ৰাস্তা। जो फर्ज से भरा था बस था वो भी खाली हो गया। बुरा है जमाना, तू चल डगर न कर अगर मगर। तो गाइस, আমি এটা বহুত ধুনিয়া জায়গাত ৰখিছো, কাৰণ মোৰ বাকি কিটা লগৰিয়া আহি পোৱাই নাই। আমি হেমন্ত, মই আৰু নয়ন আহি পাইছো, আৰু বহুত ধুনীয়া ধুনীয়া জায়গা হয় এটো। ৰাস্তাৰ কিনাৰতে হাইৱেতে পৰে, আৰু যিটো আপোনালোকক দেখাই আছো আগতেও আপোনালোকে চাইছে, কিন্তু এতিয়া চাওক আগত কেনেকুৱা আছিলে আৰু এতিয়া কেনেকুৱা আছে, মই আপোনালোকক দেখাই আছোঁ সিহঁতে আহালৈকে। তো এইটো চাওক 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 এইটো চাওক। আৰু এনেকুৱা দেখা পোৱাটো ডাঙৰ কথা, কিন্তু ন বেলেগ জেগাত এনেকুৱা নাপাব কিন্তু। তো আমাৰ বাকীকেইজনো আহি পাই গ'ল। ভিউ চা, ভিউ ভিউ, এইটোৱে কয় ভিউ, এনেকুৱা আৰু ক'ত দেখা পাব। আৰু ইয়াতে কেইটামান ফটো ছেশ্যন হৈ লওক, আৰু এই ফটোবিলাক আপোনালোকে মোৰ ইনষ্টাগ্ৰাম আছে, ইনষ্টাগ্ৰামৰ ডেছক্ৰিপশ্যনত আপোনালোকে লিংকটো পাব, চাবগৈ তাত গৈ। বহুত দেৰি ৰখিলোঁ ইয়াতে, অলপ ৰেষ্ট কৰিলোঁ, ৰেষ্ট কৰি পিনে এতিয়া আমি গোটেইকেইটা যাবলৈ ওলাইছোঁ। তো এবাৰ স্কুটি মই চলাম, আকাশে হেমন্তৰ লগত উঠিছে, আৰু এবাৰ ঋতুৱে মই যাম। তো চলো এই শিলফেটাৰ পৰা আমি যাব ওলালোঁ আৰু।
মাছ মৰা নহ'ল আৰু কিবাকিবি খোৱাৰ আয়োজন কৰিছে খাই লওঁ একদম তাম বাৰ্থডে পাৰ্টি চলি আছে ইমান আপুনি ইমান জলদি খালে যে সেইটো কাৰণটো কওক কাৰণটো কওক ইমান জলদি খালে যে অঁ এতিয়া ধানৰ টাইমটো নহয় মানে ৰুব লাগে আৰু অ'কে অ'কে আৰু বাকী এইপিনে দেখিছে একদম পুৰা ফূৰ্তি কৰি আছে চব বৌ হাই বৌ চবেই হাই কৈ দিয়ক এবাৰ হেল্ল' কৈ দিয়ক একদম আমাৰ ট্ৰাইবেল সমাজত এইটো লোকেল বস্তু চলে আপোনালোকে বেয়া নাপাব এইটো ৰঙা মদ নকয় এইটো ঘৰতে বনোৱা বস্তু এইটো বৰা মদ হয় এইটো এইটো মানে ঘৰতে বনোৱা হয় এই বঢ়িয়া ইমান ধুনীয়া ফূৰ্তি কৰি আছে কি বনাই আছা পনীৰ আলু ৱাও বঢ়িয়া ট্ৰেডিশ্যনেল লাগে এইটো কেনেকৈ বনায় কৈ দিয়কচোন এবাৰ বাৰ্থডে বুলি আমি অকল খায়েই নাখাওঁ বাৰু ট্ৰেডিশ্যনেল হিচাপে আমি এইটো খাওঁ বঢ়িয়া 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 চাউলৰ আমি এইটো যে বনাওঁ যে ঘৰৰ হয় নামটো কি ইয়াৰ এইটো হ'ল আমি শুকান মদ শুকান মদ গাইছ এইটো এটা হৈছে বড়োসকলৰ ট্ৰেডিশ্যনেল তেওঁলোকে নিজে ঘৰতে বনোৱা কি বুলি ক'ম বজাৰৰ কোনো উইস্কি বা মদ এইবিলাক নহয় তেওঁলোকে নিজৰ ঘৰত বনাই যিকোনো এটা কালচাৰেল প্ৰগ্ৰাম পাতিলে তেওঁলোকে এইটো ৰেডি কৰি আৰু খায়েই আৰু আপোনালোকে আশা কৰোঁ বেয়া নাভাবিব মই দেখুওৱাৰ কাৰণে ভাত দিছে এতিয়া আমি ভাত খাম এতিয়া ভাত ভাজি আৰু এইপিনে ড্ৰাই ফ্ৰিজ আৰু এইপিনে মাংস আৰু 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 কি কি দিছে বৌহঁতে কি কি দিছে গাহৰিও দিছে এইপিনে হ'ল ব্ৰইলাৰ মাংস ব্ৰইলাৰ লোকেল চব আছে মাছ চয়াবিন চব্জি আৰু এইপিনে হেমন্তৰ তাতো আছে আমাৰ খোৱা বোৱা হৈ গ'ল আজি ৱাৰীৰ জীয়েকৰ বাৰ্থডে আপোনালোকে দেখিছে অসুবিধা দেখাই আছিলোঁ চবৰে খাই হৈ গ'ল আমি এতিয়া যাম আৰু চব কেনেকুৱা আজি খানা চবেই গাইজ ভিতৰত বৌকেইজনীয়ে খাই লৈ অলপ নাচি কৰি বাৰ্থডে ফূৰ্তি কৰি আছে তাকে অকণমান আপোনালোকক দেখাই আছোঁ বলক আমি এতিয়া গৈ আছোঁ খোৱা বোৱা হৈ গ'ল আৰু কমপ্লিট আৰু বহুত ফূৰ্তি পাইছে আমি অহাৰ কাৰণেও যাবলৈ ওলাইছোঁ এইটো হ'ল ফিটিকাৰ পাপা কেতিয়া পাপা বহুত ভাল লাগিলে ধুনীয়া দিলা একদম ভাল লাগিলে নামি ওলালো বিশ্বাস লাগিছে বাম্পাৰ আহিলে আৰু এইপিনে নয়ন কিবা কোৱা কি কবা কোৱা ভাল লাগিলে আহি আজি চব ভাল লাগিল ন স্কুলৰ জানি কোৱা কেনেকুৱা সঁচাকৈ সময়খিনি মানে সঁচাকৈ মানে বহুত ধুনীয়াকৈ পাৰ কৰিলোঁ কেনেকৈ গ'ল পাৰে হ'ল ন এতিয়া আৰু বৰষুণো দিছে হয় মানে স্মৃতিত ৰৈ যাব আৰু ন সঁচাই ৰৈ যাব আৰু ভিতৰত বৌহন মানে এনেকুৱা নাচিছে তো কৃতিকা আৰু বাৰ্থডে গালৰ দেউতা আমি আজি ইয়াতে এৰিলোঁ তো গৈ থাকোঁ আৰু গৈ থাকোঁ বেয়া চা নাপাবা নাই নাই এনেকৈ পাৰোঁ লাহে লাহে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবই তো আজি ভিডিঅ'টো ইয়াতে শেষ কৰোঁ বাই বাই জয় হোক।